লিডুত আন্তঃৰাষ্ট্ৰীয় পাৰপত্ৰ বা ইনাৰ লাইন পাৰ্মিট প্ৰদানৰ দাবীত যুৱ ছাত্ৰ পৰিষদৰ জোৰ সমদল কাৰ্যসূচী। অৰুণাচল, নাগালেণ্ড, মিজোৰাম আদি ৰাজ্যসমূহৰ দৰে অসমতো আন্তঃৰাজ্যিক পাৰপত্ৰ অৰ্থাৎ ইনাৰ লাইন পাৰ্মিট প্ৰদানৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি লিডু কলেজ তিনিআলিৰ পৰা বজাৰস্থিত পেট্ৰল পাম্পলৈকে প্ৰায় 1 কিলোমিটাৰ বাট ৰাষ্ট্ৰীয় ঘাইপথেৰে এক জোৰ সমদল বাহিৰ কৰে। বিগত কিছুদিন ধৰি ধাৰাবাহিকভাৱে প্ৰতিবাদ অব্যাহত ৰখা সংগঠনটোৰ এই কাৰ্যসূচীৰ নেতৃত্ব প্ৰদান কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তিনিচুকীয়া জিলাৰ সমিতিৰ ভাৰপ্ৰাপ্ত সম্পাদক কাঞ্চন বৰাই। আজি সংগঠনটোৰ মাৰ্ঘেৰিটা আঞ্চলিক সমিতিয়ে লিডুৰ 38নং ৰাষ্ট্ৰীয় ঘাইপথেৰে একোডালকৈ জ্বলন্ত অগ্নিশিখালৈ জোৰ সমদল বাহিৰ কৰে। সংগঠনটোৱে এই অভিনৱ প্ৰতিবাদেৰে অসমত অতি সোনকালে আন্তঃৰাজ্যিক পাৰপত্ৰৰ প্ৰৱৰ্তন কৰিবলৈ চৰকাৰক দাবী জনায়। উল্লেখ হৈছে, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে জন্মলগ্নৰে পৰা অসমত আন্তঃৰাজ্যিক পাৰপত্ৰৰ প্ৰৱৰ্তনৰ দাবীত বিভিন্ন সময়ত চৰকাৰক হেঁচা প্ৰয়োগ কৰি আহিছে, যদিও চৰকাৰে এই বিষয়টোৰ ক্ষেত্ৰত আজিকো প্ৰতি কোনো ধৰণৰ বিশেষ গুৰুত্ব আৰোপ নকৰাক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, যাৰ পৰিপ্ৰেক্ষিতত আজি সংগঠনটোৱে এনেদৰে ধাৰাবাহিকভাৱে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হোৱা বুলি সংবাদ মাধ্যমক পৰিষদ তিনিচুকীয়া জিলা সমিতি এই প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছোঁ জিলাখনতে, আৰু বিভিন্ন আঞ্চলিক সমিতিয়ে এই কাৰ্যসূচী ৰূপায়ণ কৰিছে। আজি মাৰ্ঘেৰিটা আঞ্চলিক সমিতিয়ে এই লিডুত যোৰ সমদল বাহিৰ কৰিছে অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰৱৰ্তনৰ দাবীত। যিহেতু অসমত ইনাৰ লাইন পাৰ্মিট প্ৰৱৰ্তনৰ অবিহনে অসমখন কেতিয়াও সুৰক্ষিত নহয়, অসমখনৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ ভাষা, কৃষ্টি, সংস্কৃতি কোনো দিশতে সুৰক্ষিত নহয়। গতিকে ওচৰীয়া ৰাজ্যসমূহ যিধৰণে এই ইনাৰ লাইন পাৰ্মিট ব্যৱস্থা আছে, ঠিক এনেধৰণে অসমৰ এই ইনাৰ লাইন পাৰ্মিট প্ৰৱৰ্তন কৰিবলৈ আমি কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছোঁ। আৰু যি আমাৰ অসমত আগ্ৰাসন হৈছে, অসমৰ বহিৰাজ্য আৰু যি আগ্ৰাসন চলিছে, এই বহিৰাজ্যৰ আগ্ৰাসনৰ পৰা সুৰক্ষা হ'ব ইনাৰ লাইন পাৰ্মিটে। যুৱ ছাত্ৰ পৰিষদে আজি মাৰ্ঘেৰিটা আঞ্চলিক সমিতিয়ে এই যোৰ সমদলৰ দ্বাৰাই আমি দাবী জনাওঁ যে অসমত শীঘ্ৰেই ইনাৰ লাইন পাৰ্মিট ব্যৱস্থা প্ৰৱৰ্তন কৰিবলৈ, ইনাৰ লাইন পাৰ্মিট ব্যৱস্থা এইকাৰণেই আমি প্ৰৱৰ্তনৰ দাবী জনাইছোঁ যে ইনাৰ লাইন পাৰ্মিট নোহোৱাৰ ফলত অসমত আন্তঃৰাজ্যিকভাৱে যি প্ৰৱৰ্তন ঘটিছে, বিদেশৰ পৰা প্ৰৱৰ্তন ঘটিছে, যাৰ ফলত অসমৰ ৰাজনৈতিক ক্ষেত্ৰখন সংকুচিত হৈছে, অসমৰ মাটি বাৰী সংকুচিত হৈছে, সেইবাবে অসমৰ জাতি ভেটি সুৰক্ষিত হ'বলৈ।